প্ৰথমে মই নিতাজ কিচেন চেনেললৈ সকলোকে স্বাগতম জনালোঁ। আজি মই মাছৰ খুবেই সুস্বাদু ৰেচিপি এটা লৈ আহিছোঁ আৰু আজিৰ মাছ মই বনাম বেঙেনাৰ সৈতে। বেঙেনাৰ সৈতে মাছ বনালে খাবলৈ খুবেই ভাল হয়। আপোনালোকে এনেকৈ খোৱা নাই যদি এবাৰ বনাই খাই চাব। আহক আজিৰ ৰেচিপিটো মই কিদৰে বনাইছোঁ চাই লওঁ। তাৰ বাবে মই ইয়াতে তিনিটা বেঙেনা আৰু দুটা আলু লৈ লৈছোঁ। প্ৰথমতে মই এইখিনি ভালদৰে ধুই ল'লোঁ, আলুকেইটাৰ বাকলি গুচাই ল'লোঁ আৰু এতিয়া বেঙেনাকেইটা জোখমতে কাটি ল'ম। আৰু বেঙেনা আমি একেবাৰে সৰু সৰুকৈ নাকাটিলেও হ'ব, কাৰণ বেঙেনা যিহেতু সোনকালেই সিজি যায়। আৰু এটা জোখত আমি বেঙেনাখিনি টুকুৰা কৰি কাটি ল'ম। মই এইটো জোখতে কাটি লৈছোঁ। এতিয়া মোৰ বেঙেনাখিনি কটা হৈ গ'ল আৰু লগতে মই এতিয়া আলুকেইটাও কাটি ল'ম। আলুকেইটা মই অকণমান ডাঠকৈ দীঘলে দীঘলেই কাটি ল'ম। আলু আৰু বেঙেনাখিনিও যিহেতু মোৰ কটা হৈ গ'ল আৰু আজিৰ এই বেঙেনা আৰু আলুৰে যিহেতু মই মাছ বনাম, সেইবাবে মই মাছখিনি ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পিছত এয়া নিমখ হালধি সানি ল'লোঁ। ইয়াত আপোনালোকে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। তাৰ বাবে মই গেছৰ ওপৰত এয়া কেৰাহীত তেল দি দিছোঁ। তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব মাছকেইপিচ মই ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। এতিয়া মাছখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল, মই প্লেটত উঠাই ৰাখিলোঁ আৰু একেই তেলতে মই এতিয়া বেঙেনাখিনি ফ্ৰাই কৰি ল'ম। বেঙেনাটো মই নিমখ হালধি সানি ল'লোঁ। এনেদৰে যদি আপোনালোকে বেঙেনাখিনি ফ্ৰাই কৰি দিয়ে আৰু আলুখিনি ফ্ৰাই কৰি দিয়ে মাছৰ আঞ্জা খাবলৈ খুবেই ভাল হয়। সেইবাবে অকণমান ৰঙচুৱা হোৱালৈকে মই বেঙেনাখিনি এয়া ফ্ৰাই কৰি ল'লোঁ আৰু এয়া মই প্লেটত উঠাই ৰাখিছোঁ। আৰু সেই একে তেলতে পুনৰ মই আলুখিনিও ফ্ৰাই কৰি ল'ম। এতিয়া মোৰ আলুখিনিও ভালদৰে ফ্ৰাই কৰা হৈ গৈছে। এইখিনিও মই প্লেটত উঠাই ৰাখিছোঁ আৰু তাতে তেল অকণমান থাকিও গৈছে, তাত মই অকণমান আৰু তেল দি ল'ম। দি লোৱাৰ পিছত ইয়াতে আমি কালজিৰা অকণমান ব্যৱহাৰ কৰিম। কালজিৰা দিলে খাবলৈ খুবেই ভাল হয় মাছৰ আঞ্জা। আৰু মই আধা চামুচ কালজিৰা দিছোঁ। কালজিৰাকেইটা দিয়াৰ পিছত অলপ সময় মই এনেকৈ লৰাই থাকিম। কালজিৰাৰ পৰা যেতিয়া এটা ধুনীয়া গোন্ধ ওলাব তেতিয়াহে মই ইয়াত বাকী বস্তুখিনি মিলাই দিম। আৰু এতিয়া মই ইয়াত প্ৰথমতে দিম পিঁয়াজ। আৰু পিঁয়াজখিনি মই অকণমান পিহনাত পিহি দিছোঁ, এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ। আৰু ভালদৰে এইখিনি কেঁচা গোন্ধটো যোৱালৈকে এইখিনি এনেদৰে অলপ সময় ভাজি থাকিম। অলপ সময় এনেদৰে ভজাৰ পিছত এতিয়া ইয়াতে মই দিম অকণমান আদা বটা আৰু কেঁচা জলকীয়া দিম। ইয়াতে মই নহৰু ব্যৱহাৰ কৰা নাই। আপোনালোকে যদি নহৰু খায় তেতিয়া নহৰু দিব পাৰে। আৰু ইয়াত দি পেলাই মই খুব ভালদৰে এনেকৈ অলপ সময় ভাজি থাকিম। আৰু জলকীয়াকেইটা মই অকণমান মাজত ফালি দিছোঁ, তেতিয়া গোন্ধটো ভাল হয়। জ্বলাটো আপোনালোকে কম বেছি কৰিব পাৰে কিমানটো জ্বলা খায়। পানী অকণমানো দি দিছোঁ, তলত অকণমান লাগি যায়। এতিয়া মই ইয়াতে দিছোঁ, এয়া বাতি এটাত লৈ লৈছোঁ, হালধি গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ আৰু অকণমান ৰংটো ভাল হ'বৰ বাবে ৰঙা জলকীয়া গুড়ি অকণমান লৈছোঁ। আৰু অকণমান পানী দি মই এই মছলাখিনি গুলি লৈছোঁ। এনেদৰে যদি পানী দি আমি মছলাখিনি গুলি লওঁ আৰু কেৰাহীত দি ভাজোঁ তেতিয়া তলত লাগি নধৰে। নহ'লে ডাইৰেক্ট যদি আমি মছলাখিনি দি দিওঁ কেতিয়াবা কেৰাহীত লাগি যায় আৰু ক'লা হৈ যায় আৰু আঞ্জাৰ ৰংটোও বেয়া হৈ যায়। এতিয়া এইখিনি অলপ সময় ভালদৰে ভাজি ল'ম। খুব ভালদৰে ভাজিব লাগিব, নহ'লে কেঁচা গোন্ধ এটা থাকি যায়, হালধিৰো গোন্ধটো থাকি যায়। অলপ সময় ভজাৰ পিছতে এতিয়া মই ইয়াতে দিম যিখিনি বেঙেনা ফ্ৰাই কৰি ৰাখিছিলোঁ, সেইখিনি মই তাতে দি দিছোঁ, লগতে আলুখিনিও দি দিছোঁ। আৰু অকণমান সময় ভাজিলে হ'ব। অলপ সময় ভালদৰে ভজাৰ পিছত এতিয়া ইয়াতে মই গৰম পানী দি দিছোঁ। পানী দিয়াৰ পিছত এইখিনি ভালদৰে উতলিবলৈ দিম। আৰু তাতে মই নিমখ দি দিছোঁ ডেৰ চামুচ। এতিয়া এইখিনি যেতিয়া ভালদৰে উতলি থাকিব তেতিয়া ইয়াতে মাছ দিম। আৰু ইয়াতে মই গোটেইকেইপিচ মাছ এয়া দি দিছোঁ। মাছ দিয়াৰ পিছত এই আঞ্জাখন অলপ সময় উতলিলেহে ইয়াৰ টেষ্টটো ভাল হয়। এতিয়া মই গেছৰ জুইটো কমাই ঢাকোন মাৰি 10 মিনিটমান সময়ৰ বাবে এনেকৈ উতলিবলৈ ৰাখি দিম। এতিয়া 10 মিনিট হৈ গৈছে, মই ঢাকোনখন খুলি চাইছোঁ, ধুনীয়াকৈ মাছৰ আঞ্জা উতলি আছে আৰু মাছৰ আঞ্জা হৈ গৈছে। আৰু এইখিনি সময়তে মই ইয়াতে অলপ ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দিয়াৰ পিছত আৰু বেছি সময় ৰাখিব নালাগে, 1 মিনিটমান সময় উতলিবলৈ দিম আৰু গেছটো আমি অফ কৰি দিম। এতিয়া এইখিনি হৈ গ'ল, মই গেছটো অফ কৰি দিছোঁ। আজিৰ এই বেঙেনা দিয়া মাছৰ ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাই চাব, খাবলৈ খুবেই ভাল হয়। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম।